এইটো টপিকত একেবাৰে ভিডিও বনাম বুলি ভবাই নাছিলোঁ। তো তাৰপিছত ভাবিলোঁ যিহেতু মই মোৰ চেনেলত মটৰ ব্লগ বা বাইক ৰিলেটেড মানে কণ্টেণ্টে দিওঁ মোৰ চেনেলটো, তোমালোকে চাই চাই বেলেগ একো কণ্টেণ্টো মই নিদিওঁ, বাইক ৰিলেটেডে দিওঁ। আৰু যিহেতু আমাৰ ইণ্ডিয়াৰ বহুত এজন ডাঙৰ মানে মটৰ ব্লগাৰ জেড পাজত এক্সিডেণ্ট হ'ল, তোমালোকে জানাই, নতুনকৈ এজটো লৈছিলে আৰু নেপাল ৰাইডত গৈছিলে, তো তেতিয়া এক্সিডেণ্ট হ'ল, তোমালোকে জানাই, বহুত ভাইৰেল গৈ আছে। তো মই ভাবিছিলোঁ এইটো টপিকত নবনাওঁ। তাৰপিছত ভাবিলোঁ যিহেতু মই বাইকৰ ৰিলেটেড বনাওঁ ভিডিঅ' তো বনাব লাগে, আৰু ফাৰ্ষ্টতে কৈছোঁ যেন জলদি ভাল হওক তেওঁ, মানে জলদি আকৌ নতুন নতুন ব্লগ আনক, জলদি ঠিক হওক, বেছি একো হোৱা নাই বুলি শুনিছোঁ, কোৱা কথা দেই, মানে গম নাপাওঁ, ভৰিত খালি ফ্ৰেকচাৰ হ'ল দুটা ভৰি। আৰু তোমালোকক এটা মেছেজ দিব আহিছোঁ যে এইটো ভিডিঅ' তোমালোকো বাইক চলোৱা, গম পাওঁ বহুতে বাইক চলোৱা ইয়াৰ পৰা, তাৰপিছত ফালাও, আৰু সেইটোৱে ক'ব বিচাৰিছোঁ, বাইক চলোৱা, স্পীডো চলোৱা, মিছা নকওঁ, ময়ো স্পীড চলাওঁ, খালি মানে ৰাস্তা চাই ল'বা, য'ত খালি পোৱা তাত ফালিবা, এনেই ভিৰত নেফালিবা মানে। তো আজি ভিডিঅ'টো বিশেষ একো নাই, জাষ্ট এটা মেছেজ দিছোঁ যে তোমালোকো ভালকৈ চলাবা, যিহেতু তোমালোকো মোৰ ভিডিঅ' মোৰ সমান জাষ্ট 25-26 ইমান এজৰ ষ্টুডেণ্ট মানে, আৰু ষ্টুডেণ্টেই হওক মানে যিয়ে হওক, আৰু মানে ইমান বয়সলৈকে বেছি চাই 18-25-26, তো তোমালোকে জানো বাৰু ইমানটো এইজত কেনেকুৱা জোচ থাকে। তো ফালা, নেফালা বুলিও নকওঁ, ফালি মানে চাই চিতি ফালিবা, আৰু যদি জেগা ভাল পোৱা তেতিয়া ফালিবা, য'তে ত'তে নেফালিবা। তো আজি ভিডিঅ'টো বিশেষ বেছি দীঘলো নকৰোঁ, জাষ্ট এটা মেছেজ দিছিলোঁ ক'লোৱে। তো ভিডিঅ'টো যদি চাই ভাল পালা দেন লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিবা। চ' টিল দেন, বাই বাই।